নমস্কাৰ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালেই আছে আৰু আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আচলতে আজি শ্বুটিঙৰ ব্লগ হয়, শ্বুটিঙৰ ব্লগ দিবলৈ মোৰ ইচ্ছা নাছিল যদিও আপোনালোকে কৈছিলে, সেইটো কাৰণে দিছোঁ। আৰু তাৰ বাহিৰে বেলেগ ব্লগ দিব পৰা মোৰ ডেইলী লাইফ একো নাই। আৰু যিহেতু আপোনালোকক মই প্ৰমিছ কৰিছোঁ যে মই এতিয়া কণ্টিনিউ ভিডিঅ' দিবলৈ ট্ৰাই কৰিম, তো দিবলৈ গৈ আছোঁ। গতিকে ক'ব ভিডিঅ'টো কেনেকুৱা পায় কেনেকুৱা নাপায়, গোটেই দিনটো কি কৰোঁ কি নকৰোঁ গোটেইখিনি চাব, বেছি কথা নকৈ বোলো মই ভিডিঅ'টো আৰম্ভ কৰোঁ। উঠিলোঁ, উঠি ব্ৰাছ শ্ৰাছ কৰিলোঁ আৰু এতিয়া হৈছে 6:10 আৰু মই 6:30 পাবগৈ লাগে। গতিকে এতিয়া মই গা পা ধুই ফটাফট ৰেডি হওঁ, বলো ৰেডি হওঁ। ওলাই আহিলোঁ, দেৰি হৈছে বহুতখিনি, 6:30 পাব লাগিছিল, 6:30 ইয়াতে হ'ল। আৰু এয়া কালিও গোটেই দিনটো এনেকুৱা কষ্ট, একেনেকুৱা অৱস্থা নাইকিয়া হৈ আছোঁ। চ' এতিয়া গৈ আছোঁ শ্বুটলৈ, তাৰপিছত বলক চাই থাকিব কি হয় কি নহয় গোটেই শ্বুটটো। এতিয়া মোৰ লগত ইয়াত দিম গৈ আছোঁ, চাই থাকিব। এতিয়া আহি পালোঁ কেম্প, ইয়াতে মেকআপ হ'ব এণ্ড ব্ৰেকফাষ্ট ইয়াতে হ'ব। প্লিজ মোৰ ফেচটো চাই জাজ নকৰিব, অৱস্থা নাইকিয়া হৈছোঁ। চ' এতিয়া গৈ আছোঁ। বিশ্বদা, ৰাতিপুৱা আহি বিশ্বদাই চবতকৈ আগত কল টাইমত আহি যায় আৰু আহি ৰখি আছে। কিবা ক'ব? নাই, একো নকওঁ, কওক না। আজি দিনটো ভালে ভালে যাওক সকলোৰে। কেনেকুৱা লাগিছে? কেনেকুৱা লাগিছে মানে কিমান দিনৰ পৰা কৰি আছে আপুনি? 4 মাহ। আৰু দা আমাৰ এডি, কি খবৰ? ভাল ভাল, কিমান ভাল, কেনেকুৱা লাগি আছে ফিলিং ৰাতিপুৱা ৰাতিপুৱা সদায় সদায় উঠি উঠি? এয়া দেখিছে, তোমাক দেখিছোঁ। আমি এয়া চাহ খাব লৈছোঁ এতিয়া, আহিয়ে ৰঙা চাহ। আৰু এয়া চব বৰ ব্যস্ত ব্ৰেকফাষ্ট ৰেডি কৰা। এতিয়া আমি মেকআপ ল'বলৈ ওলাইছোঁ। হাই কৰি দিয়া, হাই হাই। চলো মেকআপটো লৈ লওঁ, তাৰপিছত দেখাম। আৰু এতিয়া পূৰা হেয়াৰ কৰিব আছে, ড্ৰেছ কৰিব আছে, বিশ্বদা ইমান ধুনু ধুনুকৈ মেকআপ কৰি দিছে। চ' এতিয়া ব্ৰেকফাষ্ট কৰি ল'ম। জিন্তি এতিয়া জিন্তি মেকআপত বহিছে। চ' ব্ৰেকফাষ্ট কৰি লওঁ। ফাইনেল গেট আপ। আৰু এতিয়া আমি গৈ আছোঁ এক্সট্ৰিমলৈ। আজি গানৰ অকণমান পাৰ্ট শ্বুট আছে আৰু অকণমান চিন আছে, এটা দুটা চিন। চবেই গৈ আছে, চবেই গাড়ীত গৈ আছে, মই যিহেতু নিজে গাড়ী লৈ চবেই গৈ আছোঁ নিজে। গতিকে এতিয়া আমি ডাইৰেক্ট লোকেশ্যনত লগ পাম আৰু তাতে কিমান মানুহ হ'ব, কেনেকৈ শ্বুট হ'ব গোটেইখিনি দেখাই যাম, চাই থাকিম। লোকেশ্যন আহি পালোঁ আৰু লোকেশ্যনত এয়া চব কাম চলি আছে, দাদাহঁতে লাইট ফিট কৰি আছে। হাই কৈ দিয়ক। তো লাইট ঠিক কৰি আছে, চৰি এইফালে আনিছোঁ, বেয়া নাপাব কোনেও। এয়া জুৰি ড্ৰেছ, জুৰি ড্ৰেছ এইটো এতিয়া দেখ দেখিব সিদ্ধাৰ্থ চব দেখাই দেখাই যাম, আপোনালোকে চাই থাকিব। অলপ পিছত মই ড্ৰেছ ড্ৰেছ চব দেখাম ভালকে, কাৰণ এতিয়া পোহৰ নাই। ইয়াতে চবে পুল খেলি আছিলা। চ' শ্বুটিঙৰ মাজত ময়ো ভাবিলোঁ এবাৰ ময়ো শিকোঁ, কাৰণ দেখিতো থাকোঁ কিন্তু কেতিয়াও খেলা হোৱা নাই আৰু মই নাজানো কেনেকৈ খেলে আচলতে। চ' এয়া চবৰে এয়া কাম, কাৰণ এতিয়া শ্বট দিয়া নাই আমি, গতিকে এইবোৰ কৰাত ব্যস্ত। আৰু এতিয়া কষ্টিউম চেঞ্জ হ'ল আৰু এতিয়া শ্বুটিং ষ্টাৰ্ট হ'ব।
শুটিং স্টার্ট হয়েছে আর মোটামুটি, আর এটা আমি শট দিবলে যাও। কোরিওগ্রাফি করিব সবে জানে সচিনে কি খবর? ভাল তো, কোয়া কেনেকুয়া লাগিছে? কি করিবা? যুদ্ধার গান কাজল আছে কাজলের থাকে ফার্স্ট কাম যুদ্ধার জড়িয়ে কাজলের কাম করবলে আজ সুবিধাটা পালো আর আজ ফার্স্ট গান যুদ্ধার জড়িয়ে মই কাম করবলে সুবিধা পাই কেনে আর মো কেনে সুবিধা পাই সো আমি আজ ফার্স্ট শিডিউল আমি কাম করো কমন ক্লাব সং পার্টি ডান্স সো হোপ ভালো হোক সো এতিয়া শুটিং স্টার্ট হব গানর দেখাই যাম কেনেকে হয় কি নহয় সব চাই দেব আপনাদেরকে সব কিংগিংৰ দুনিয়াত মোর ব্লগ দে ব্লগ চলি আছে কিবা কোৱা খেলি আছে ইয়া এইটো কিবা খেলা হয় আৰু নাজানো বিচৰা পিছত এইখন অকল অকল চাই একদম ধুনীয়াকৈ চাই নাযায় অকল লুক দিয়ে আমাক চবকে ইমান ধুনীয়াকৈ সজাই পৰাইছে বিশ্বত অলৰেডি মানুহজনৰ পৰিচয় দিবই নালাগে নামেই যাৰ পৰিচয় আৰু হাই তুমি মোৰ ফটোকেইখন নিদিলা হাই কোৱা হাই কোৱা ব্লগ হয় আৰু মোক ছাবস্ক্ৰাইব কৰি দিবা বুলি কৈছে যেতিয়া আমাৰ শ্বট নাথাকে এয়া আমাৰ নটেংকি আৰম্ভ হৈ যায় চাওক সবরে নটেঙ্কি কোনেও কারোতকে কম নয় ইয়াতে আর এতিয়া শট লৈ আছে রাজদায় শট দি আছে এই কারণে মই ভিডিও কৰিছোঁ কিন্তু মই যেটা শট দিম কোনেও মোৰ ভিডিও নকৰে আৰু সেইটো কাৰণে মই এটাও ভিডিও দিব পৰা নাই ইয়াতে বেয়া নাপাব সুনীত দা এটা লাঞ্চ ব্রেক আসিলে লাঞ্চ করা লাঞ্চ করলে লাঞ্চ করলে লাঞ্চ করিলো সো এতিয়া না জানো কি হয় কি হো এটা আর মেকআপ লয় নি তে যা আমার লাঞ্চ ব্রেক হয়ে গেছে কিন্তু মাছা উপমান লাগে একটা ব্যস্ত আছে আকু লাঞ্চৰ পিছত আকৌ শ্বুটিং ষ্টাৰ্ট হৈ গ'ল আকৌ কাম কৰি গৈ আছোঁ চাই থাকোঁ চ' ফাইনেলি পেক আপ আৰু এতিয়া মই গৈ আছোঁ ডাবিং হ'ল কেতিয়াবাই পেক আপ হ'ল কিন্তু মোৰ ডাবিঙৰ টাইমিংটো মিলা নাছিলে কিন্তু অকণ ৰখি দিলোঁ আৰু এতিয়া গৈ আছোঁ ডাবিঙলৈ উফ তাৰপিছতে ঘৰ যাম ভাগৰ লাগিছে আচলতে দীপৰ যে এনেই এনেই কষ্ট হৈছে দীপেও এক্টিং কৰি আছে হয় নাই দীপ চ' এতিয়া এনেকৈ তো এতিয়া চাই থাকক এইয়া আহি পালোঁ ডাবিং ৰখি আছে ধ্ৰুৱদাহঁতে সেইকাৰণে পৰি গৈছে ৰখি ৰখি আৰু এতিয়া ডাবিং দিওঁ ফাইনেলি পেক আপ চব পিনৰ পৰা গোটেই দিনটো ৰাতিপুৱা 6:30 পৰা এতিয়া ইভিনিং 6টা বাজিলে নন চব ডিউটি কৰিছোঁ আৰু এতিয়া ঘৰলৈ গৈ আছোঁ আৰু এইটো ডিউটিও কণ্টিনিউ চলাই আছোঁ যিমানখিনি পাৰোঁ চব দেখাব নোৱাৰোঁ কাৰণ শ্বুটিঙত ব্যস্ত হৈ থকা সেইখিনি আমি ডাবিং দি থাকিলোঁ সেইটো কাৰণে চ' এতিয়া ঘৰলৈ যাওঁ কাইলৈ আকৌ এক ছেইম শ্বিডিউল চাই থাকক এতিয়া ঘৰলৈ গৈ আকৌ কি কৰিব লাগে বা কি কৰিব নালাগে ফাইনেলি ঘৰ আহি পালোঁ ৰাতিপুৱাৰ পৰা আই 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 চ' ঘৰাই পালোঁ ৰাতিপুৱাৰ পৰা আৰু এতিয়া হেৰি ফ্ৰেছ ফ্ৰেছ হওঁ তাৰপিছত কি কৰোঁ নকৰোঁ দেখাম গোটেই দিনটো দেখামেই যিহেতু পৰা ৰাতিলৈ গোটেইখিনিয়ে দেখাই দিওঁ চাই থাকিব আৰু চুবুক চাওক দিনটো মই মই ফ্ৰেছ হ'লোঁ একদম বহুত বেছি মেকআপ আছিলে কাৰণে কিছুমান খেদাব পৰা নাই এইবোৰ গতিকে মই ফ্ৰেছ হ'লোঁ আৰু এতিয়া 8টা বাজিলে আৰু এতিয়া ৰাতিৰ সাজ কি বনাম চাওঁ আপোনালোকক ক'ম কি বনাওঁ কি নবনাওঁ দেখাম
অথনিৰ পৰা একচুৱেলি অথনিৰ পৰা বনাই আছোঁ কিন্তু পাহৰি গৈছোঁ ভাগৰত ভিডিঅ' কৰিবলৈ। এয়া আছোঁ মাছ বিলাহী আলুৰ তৰকাৰী। বহুত বেছি টায়াৰ্ড হৈ আছোঁ মানে, বাট আকৌ ৰাতিপুৱা 6:30 যাবগৈ লাগিব। চ' ফটাফট বনাওঁ খাওঁ আৰু বেলেগ একো নবনাওঁ ইয়াৰ বাহিৰে। চ' ইয়াহ খোৱা লোৱা চব হৈ গ'ল আৰু এতিয়া শুবলৈ যাওঁ। 10:00 বাজিল, আকৌ ৰাতিপুৱা 6:30 উঠিবই লাগিব, গতিকে এতিয়া শুবলৈ যাওঁ। এয়া গোটেই দিনটো কি কৰিলোঁ কি নকৰিলোঁ আপোনালোকক দেখালোঁ আৰু কেনেকুৱা পালে জনাব। আৰু যদি ভিডিঅ'টো ভাল পাইছে তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যোনে যোনে অলৰেডি কৰিছে থেংক ইউ ছ' মাছ, আৰু যোনজনৰ কাৰণে প্লিজ কৰি দিব। আৰু বহুত কিছুমান বস্তু দেখাব নোৱাৰিলোঁ কাৰণ যিহেতু ময়ো শ্বট দি আছিলোঁ, তাতে ভিডিঅ' কৰা কোনো মানুহ নাছিলে। যিমান পাৰোঁ নিজৰ ফালৰ পৰা কৰিবলৈ চেষ্টা কৰিছোঁ, যদি তাতে কিবা ভুল হৈছে তেনেহ'লে প্লিজ ক্ষমা কৰি দিব। আৰু আগলৈকে কেনেকুৱা ভিডিঅ' লাগে জনাব, মই দিবলৈ চেষ্টা কৰি যাম। থেংক ইউ, লাভ ইউ অল।